মই আকাঙ্ক্ষা আৰু ৱেলকাম টু মাই চেনেল চ' এইটো মোৰ ফাৰ্ষ্ট ব্লগ হয় আৰু মই গৈ আছোঁ ফ্ৰ'জেন প্লেনেটত চ' আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব চ' ব'লক যাই থাকোঁ অফিচত আৰু এতিয়া বাজিছে 11 আৰু মই যাম 12 ফ্ৰ'জেন প্লেনেটত চ' অকণমান দেৰিকৈ আকৌ লগ পাম গাইজ মই ফ্ৰ'জেন প্লেনেটত যাবৰ কাৰণে মই এতিয়া পাপাৰ অফিচৰ পৰা ওলালোঁ আৰু মোৰ পাপাৰ অফিচ এইটো মই দেখাই আছোঁ চ' এইটো হয় পাপাৰ অফিচ আৰু ফ্ৰ'জেন প্লেনেট ইয়াৰ পৰা বেছি দূৰ নহয় 1 কিলোমিটাৰ হ'ব পাৰে নাজানো বাট বলক যাওঁ মই বহুত এক্সাইটেড হ'ম বহুত বহুত চ' লেটছ গ' ফ্ৰ'জেন প্লেনেট আৰু বহুত বেছি গৰম আৰু এইটো চাব পাৰে ফ্ৰ'জেন প্লেনেট ভিতৰত যাই আকৌ লগ পাই আছোঁ বাই বাই আহিলোঁ আমি ফ্ৰ'জেন প্লেনেট ফ্ৰ'জেনটো পাপা আৰু ব'লক ভিতৰত যাওঁ এতিয়াতো বহুত গৰম লাগিছে ভিতৰত বহুত ঠাণ্ডা লাগিব ব'লক ভিতৰত যাওঁ ইয়াতে আমাক গ্লোভছো দি দিলে আৰু এইটো পিন্ধিলোঁ আমি চ' ফাৰ্ষ্ট মই ভিতৰত সোমাই আহিলোঁ আৰু বহুত ঠাণ্ডা লাগিছে